Hello. I say okay. Live. Okay. Okay. All right. Good evening, everyone. Welcome to the class today. And today we are going to take up a very, very important topic, which is important for your mains. Okay. Tumalokor mains or karone eta hangatik dhoroner important topic hoy. Which can be a very, very important question with relation to international relations. So, আজি আমাৰ যোনটো YouTube session আছে আজি, so which is for 1 hour, মই time to adjust কৰি দিম মই. So, এটা topic এটা যোনটো আমি কৰিম আজি, so I will try to complete it within today. Okay, so I will try to complete the concept as you can see it on the board, theory of non-alignment. Okay. So, APSC, UPSC দুটাৰ কাৰণে এই টপিকটো বিৰাট ইম্পৰ্টেণ্ট হয় and this is important for your mains perspective. Okay, এইটো তোমালোকৰ মেইনছৰ কাৰণে এটা বিৰাট ইম্পৰ্টেণ্ট টপিক হয়. Okay, all right. So, without any further ado, so I'll start the class. Okay, so see. So, আমি এতিয়া কথা কৈ আছো that non-alignment. So, এইটো এটা থিওৰিও হয়, এইটো এটা মুভমেন্টও হয়, ঠিক আছে। আমাৰ নন এলাইনমেন্ট মুভমেন্ট বুলি এটা আছে আৰু নন এলাইনমেন্ট থিওৰি বুলি এটা আছে, so which is both a part of international relation. Okay, so non alignment. Okay, so non alignment, so মানে আমি নন এলাইনমেন্টৰ কনসেপ্টটো বুজাৰ আগত ফার্স্ট লেট আস আন্ডারস্ট্যান্ড হোয়াট ইজ দ্য মিনিং অফ এলাইনমেন্ট। ওকে, সো আমি যে একদম সিম্পল ভাষা যদি কম মই, ঠিক আছে, এলাইনমেন্ট ইজ বেসিক্যালি ইন্টারন্যাশনাল রিলেশনত ইট ইজ লাইক বেসিক্যালি সাপোর্টিং সামওয়ান আনকন্ডিশনালি। সো সাপোজ এতিয়া মই যদি কারবাক সাপোজ মই তোমালোককে, ঠিক আছে, সাপোজ তোমাৰ নাম সাপোজ রাহুল হয় তোমালোকৰ, সো তোমাৰ নাম রাহুল হয়, সো মই তোমাক তুমি ভাল কৰা বেয়া কৰা মই যদি তোমাক আনকন্ডিশনালি যদি মই একদম সাপোর্ট কৰি থাকো নহয়, সো মই কম দ্যাট লাইক আই এম টোটালি এলাইনড উইথ রাহুল। ওকে, সো now what happens here is this, এইটো international theory যোনটো non alignment হয়, so basically it is the unconditional support so which you give to a superpower nation. So আমি লাস্ট ক্লাছত অলৰেডি এডিটো আমি লাহে লাহে বুজিম, ঠিক আছে। আৰু এলাইনমেন্টৰ কনসেপ্টটো ইনফ্যাক্ট আমাৰ গাড়ী বাইকতো থাকে, ঠিক আছে। আমি যে কওঁ হুইল এলাইনমেন্ট কৰিব লাগে, সো মানে কি হয় হুইলটো আমি সিধা কৰিব লাগে বা হুইলটো একদম ধুনীয়াকে ব্যালেন্স কৰি থব লাগে, হয় নাই? সো দ্যাট ইজ এলাইনমেন্ট। সো নন এলাইনমেন্ট মানে এটা অলপ বেকাটেৰা হৈ আছে বস্তুটো। ওকে, সো এটা সিম্পল লজিক হয়। সো কনসেপ্ট স্টার্টস ফ্রম হিয়ার। সো আমি আমাৰ আগৰ যিবিলাক ক্লাছ আছিলে, সো আমি আগৰ ইউটিউব সেশনছ বিলাক যিকেইটা আছিলে, সো ইউটিউব সেশনছত আমি যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ এই সেশনটো এইটো যোনটো কনসেপ্ট আমি ষ্টাৰ্ট কৰিছিলোঁ বা এই সাবজেক্টটো যোনটো ষ্টাৰ্ট কৰিছিলোঁ আমি ইন্টাৰনেশ্যনেল ৰিলেশ্যন, সো উই হ্যাভ আন্ডাৰষ্টুড দ্য কনসেপ্ট অফ পোলাৰিটি, ৰাইট? পোলাৰিটি। So polarity মানে কি হয়? So polarity of the world is dependent on how many superpower nations or how many superpower blocks exist in the world. So আমি গম পাওঁ that the polarity of the world that we live in today, আজিৰ ডেটৰ আজিৰ পৃথিৱীৰ polarity টো কি হয়? It is multipolar, right? It is multipolar. So it is multipolar. So multipolar কেলে হয় আমাৰ? So why the world today, আজি পৃথিৱীখন multipolar কেলে হয়? কাৰণ আমাৰ তিনটা সুপাৰ পাৱাৰ আছে, right? So we have 3 superpowers. So this is something that we have already learned in the earlier classes. United States of America এটা সুপাৰ পাৱাৰ হয়, তাৰপিছত তোমালোকৰ ৰাছিয়া এটা সুপাৰ পাৱাৰ হয়, and then we have China, ঠিক আছে? So we have three superpower blocks or we have 3 superpower nations in the world right now. ঠিক আছে, সিম্পল। সো ইট ইজ ওয়াট। So after that, so এতিয়া এই polarity concept টো পাই আমি কম আমি এই non alignment যোনটো হয় নহয় কনসেপ্ট, আমি সেই কনসেপ্টটো আমি এতিয়া বুজি পাম। ওকে, সো চোৱা, মই লৈ ললো ইয়াতে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, মই লৈ ললো ইয়াত ৰাছিয়া, and মই লৈ ললো ইয়াত সাপোজ চাইনা। ওকে, now understand it carefully, understand it. Okay, so basically I have taken the names of only 3 nations. Okay, right? So moi etia okol tinta he nation or okol he tinta he country naam loiso etia. So United States, Russia and China. So what happens to the other countries? Mane baki bilak dekhor ki hobo etia? What will happen to those nations? Or like what are the stands? Mane ami ko tahator stands to kenako hoy but tahati kak support kore. So non alignment, so alignment mane tumi basically you are supporting moi je যোনটো কথা কৈছিলো এতিয়া ৰাহুলৰ কথা, সো মই সে নাও এজিউম ৰাহুল ইজ ইউনাইটেড ষ্টেটছ অফ আমেৰিকা,
and say suppose I am India. So if I say I support Rahul unconditionally, they are meaning to ki kom moi English ki kom moi yate that I am totally aligned with United States of America, or I am aligned with Rahul. So now it is I will give you exact examples. I will give you some very exact examples. Now Canada. Now take the example of the country Canada. Now see, I will say that Canada is totally aligned, or Canada is aligned with United States of America. As United States of America bhal step log, bad step log, horrible step log, whatever it is, they will always support United States of America. Oha kali jodi United States of America jodo army hoy, thik ase, jodi Afghanistan jodi attack kore na hoy, then Canada will always support United States of America, irrespective of whatever decision United States of America takes. So what will I say right now? I will say that that Canada is aligned with United States of America. So now look at Russia. Look at Russia. I will give you one example here. Belarus, or some Mongolia is one. So fine. I mean it's fine. Okay, I will use the name of Belarus. Okay, so now see, now Belarus will always support. Belarus will always support Russia. Okay, or China to এটা একদম মানে ভাল এক্সাম্পল আমি সদায় নিউজত দেখা পাই থাকো পাকিস্তান, ঠিক আছে, Pakistan will always support China, irrespective of whatever they will say, whatever they will do. Bhal kam korok, bad kam korok, GA step nalok, GA decision nalok. Okay, so Pakistan will always support, or moi kom that Pakistan is always aligned. Okay, Pakistan is always aligned with China. So I will say China. Okay, aligned. So basically, so now this is something we call alignment. So moi ki kom eta, this is alignment. Okay, so the concept is those countries which has unconditional support to a superpower bloc, unconditional support or unconditional belief or trust in a superpower bloc. Okay, so in international relation or concept, I will say that that nation is aligned with that particular superpower. Okay, now look at a country like India. So it is what India kotha sosun tumaloke etia sikhe ase. I'll just rub this part. Okay, I'll just rub this part. So now think about India. Now think about India. So tumaloke nije bhaba, suppose tumaloke ei concept to ketia hura nai ba nezana, whatever it is, but now look at India. So the concept is India as a country is not aligned with anyone. ঠিক আছে, না ইন্ডিয়া ইউনাইটেড ষ্টেটছ অফ আমেৰিকাৰ লগতো এলাইনড নহয়, ইণ্ডিয়া ৰাছিয়াৰ লগতো এলাইনড নহয়, ইণ্ডিয়া চাইনাৰ লগতো এলাইনড নহয়। ডেট মানে একদম মানে ব্লাইণ্ড ছাপোৰ্ট নাথাকে তাহাঁতৰ। চ' মানে সেইকাৰণে কি হয়, চ' বেচিকেলি মই কি ক'ম, চ' বেচিকেলি ইণ্ডিয়া ইজ নিউট্ৰেল, and this neutrality in the concept of international relation is called non-alignment. So non-alignment মানে কি হয়, that মানে তোমালোকে openly কাকো একদম totally in all circumstances কেতিয়াও support to নিদিয়া। যদি ভাল হয় তুমি ভাল বুলি কবা, যদি বেয়া হয় তুমি বেয়া বুলি কবা। So সেই কাৰণে সি ইণ্ডিয়াৰ we have already understood this particular concept from the realist theory of international relation. Yes or no? Realist theory of international relation আমি already ক্লাছত বুজিলো আমি। So এতিয়া চোৱা, এতিয়া ইণ্ডিয়াৰ সাপোজ, ঠিক আছে, এতিয়া ইণ্ডিয়া সাপোজ কিবা এটা প্ৰফিট আছে, ইণ্ডিয়া will take the help, or India will take the help from United States of America if it is required. India might also take the help of Russia whenever it is required, okay, or whenever India sees that India profit to Russia লগত তেতিয়া হে treaty বা এটা deal sign কৰিলে যদি profit to বেছি থাকে, India will take the help from Russia as well. Or for that matter, if India sees that India has a profit by striking a deal বা এটা treaty এটা sign কৰিম বুলি যদি দেখিছে চাইনাৰ পৰা যদি profit to পাই আছে, then India will also strike a deal with China. So this particular philosophy, মানে see, this particular philosophy আজি চোৱা, আজি logic to কি হয় এতিয়া চোৱা, Canada will never support, Canada will never support
China. Why? Because Canada is a close ally. It is one of the closest ally of United States of America. So I will say that Canada is totally aligned with United States of America. Kintu a country like India, ঠিক আছে, a country like India is not aligned with any of the superpowers of the world. So ইণ্ডিয়াৰ এটা সময়ত বা এটা সাৰ্কামস্টেন্সেছত, ঠিক আছে, বা এটা সিচুৱেশ্যনত, ইফ ইণ্ডিয়া ফিলছ India has a profit, India bole America hok, Russia hok, China hok, kunba eta dekhor logot jodi treaty eta koile ba deal eta koile jodi profit eta ase, India will sign that particular treaty. And this particular position, mane India international position to ki hoy, that they will stay neutral. Tahati India openly kaku ekdom eneke support nokore, bhal hole bhal buli kobo, beya hole beya buli kobo, ঠিক আছে। এই neutrality to jontu hoy, this neutrality is something we call as non-alignment. Or a non-alignment or logot, the realist theory of international relation also goes hand in hand. Okay, now till this particular point, okay, so till this particular point, just let me know if you have any doubts. So now we will go into the entire concept of non-aligned movement. Eta bahut dangor movement ta start hoisile, ঠিক আছে, আমি নাম বুলি কও non-aligned movement. Okay, non-aligned movement. Non-aligned movement. Okay, so we will start this NAM বুলি কয়, NAM non-aligned movement তোমালোকৰ পৰীক্ষাৰ কাৰণে সাংঘাতিক ইম্পৰ্টেন্ট হয়, ঠিক আছে। so like the same concept, মানে এনেকুৱা movement এটা start হল, okay, in the entire world, not just in India. non-aligned movement এনেকুৱা এটা movement হয় যোনটো গোটেই পৃথিৱীত start হল, ঠিক আছে। কেলে start হল এটো মই কৈ দিম, ইয়াৰ এটা ধুনীয়া হিষ্ট্ৰী এটা আছে, ঠিক আছে। so but till this particular point, আমি তোমালোকৰ যদি এতিয়া এইটো কনসেপ্ট বুজি পাইছে না, সো নন এলাইনমেন্ট আৰু নিউট্ৰালিটিৰ কনসেপ্টটো বুজি পাইছে না মোক কোৱাচোন, ঠিক আছে। you can ask your questions in the live chat. You can ask your questions in the live chat. If you have any doubts, let me know. কিবা ডাউট আছে নেকি চাই লোৱাচোন। গুড ইভিনিং অল অফ ইউ। Okay, ekku doubt nai? Okay. If you don't have any doubts, then I will move to the next part. Okay, so see. Now, non-aligned movement or junto concept hoy, ঠিক আছে। non-aligned movement or junto concept eta dunia history ta, ঠিক আছে। etu moi olop lahe lahe bujam, ঠিক আছে, karon tumaloke gute world history tour eta bade olop concept holo tumaloke etu olop buji pabo lagibo, okay। so see, so the entire concept, okay, no, okay, fine, so the entire concept of non-alignment, ঠিক আছে। so ami etia gom palo non-alignment mane ki, that tumi neutral thaka, tomar dekhon neutral thake আৰু কোনো সুপাৰ পাৱাৰ ওপেনলি সাপোৰ্ট নকৰে হেনেকে, ঠিক আছে। সো যেতিয়াই যি হেল্প লাগে, যেতিয়াই যি ডিল কৰিব লাগে, যেতিয়াই যি ট্ৰিটি কৰিব লাগে, সেই ট্ৰিটিটো সাইন কৰি লয়, ওকে। সো সি, সো এতিয়া ওয়ার্ল্ড হিস্ট্রি এটা একদম কেটামান ইম্পর্টেন্ট বস্তু কেটামান বুজি লোৱা, ঠিক আছে। সো সি, ওয়ার্ল্ড ওয়ার 1, সো ওয়ার্ল্ড ওয়ার 1 এর পিরিয়ডটো কেতিয়া আছিল, 1914 to 1918, yes। World War 2 period to ketia hoy 1939 to 1945, okay। so etu swaha etu tumaloke just ekdom mane tumaloko conceptual point or karone etu tumaloko lagibo, nohole tumaloko mo jodi aji suddenly non alignment ki hoy jodi bujai diu na, bahut kiba doubts thakibo। so he karone eta concept eta tumaloko concept or karone ei bostu bujilwa। so World War 1, World War 2 were two of the most, or the most important significant incident that has happened in the entire world history, okay। so now it is World War 1, World War 2 pisot eta hanghatik dhoroner eta period eta asile which was called as the Cold War, very important, okay। Cold War or junto hoy na period, etu period to hol 1947 to 1991। so ami ko that, see, etu to baro ami budisu World War, ঠিক আছে, the allies ami ki kon, ঠিক আছে। World War দুটাৰ main দুটা component কি হয়, ঠিক আছে, main দুটা group কি হয় no, এটা হল the allies
এটা হল the allies group আৰু এটা হল the axis group বুলি কয় ঠিক আছে axis allies কোন আছিল এতিয়া ঠিক আছে who were the, this is like simple I'm sure you know allies আছিল Britain allies আছিল তোমালোকৰ China allies in fact Russia আছিল allies United States of America আছিল ঠিক আছে এইবিলাক সব এটা গ্ৰুপত আছিল allies the allies বুলি কোৱা আমি ঠিক আছে axis power কোন কেটা আছিল সো তোমালোকে সোৱা তোমালোকে ইমান দূৰ ভাবিবই নালাগে তোমালোকে সাপোজ তোমালোকে বলে এই ওয়ার্ল্ড হিস্ট্রি তো নাজানা এটলিস্ট এইটো গম পোৱা দেট মানে হিটলাৰৰ এগেইনষ্টত মানে হিটলাৰৰ জাৰ্মানী এগেইনষ্ট অৰ এই ফাইট টু যোনটো হয় ওয়াৰ টু যোনটো হয় দ্যাট ইভেন্চুয়ালি লেড টু দ্য ওয়ার্ল্ড ওয়াৰ 2 yes or no সো হেতুটো আমি এক্স্যাক্টলি গম পাওঁ সো ইয়াত বেসিক্যালি এক্সিসত বেসিক্যালি তিনটা মেইন কান্ট্রি আছে ঠিক আছে জার্মানি জাপান of course it is a Pearl Harbor hunise sage Pearl Harbor bombing ঠিক আছে Pearl Harbor bombing Japanese bilake Pearl Harbor bombing bilak korile then Hiroshima aru Nagasaki je atomic bomb bilak je use korisile that okay so yeah so Japan aru Germany asile Japan asile aru main aru Italy asile ঠিক আছে Italy to এতিয়া সাবাহা এতিয়া একদম মানে সাডেনলি এই মই জি বুজাই আছো ন বা আজি লকে তোমালোকক মই ইন্টাৰনেশনাল ৰিলেশন ক্লাसेसত জি বিলা কনসেপ্ট বুজাইছো ন সাডেনলি এটা ডাউট এটা আহিব পাৰে হা আৰু কি ডাউট হেতু মই তোমালোকক কৈ আছো সোৱা ওয়ার্ল্ড ওয়ার 1 ৰ পিৰিয়ডটো গম পালো ওয়ার্ল্ড ওয়ার 2 পিৰিয়ডটো গম পালো ইয়াৰ লকে একো প্ৰবলেম নাই ঠিক আছে ইয়াৰ লকে দুনিয়াকে ওয়াৰটো চলি আছে ঠিক আছে একদম হাজাৰ মানুহ মৰিলে মিলিয়নস এন্ড মিলিয়নস নট জাস্ট হাজাৰ মিলিয়নস এন্ড মিলিয়নস অফ পিপল ডাইড ওকে জাস্ট লুক এট দিস allies list allies of dekhe na USA Russia Britain were friends in fact China were also friends ঠিক আছে so এতিয়া তোমালোকৰ মাথাত এতিয়া ডাউট এটা আহিব পাৰে ঠিক আছে আচ্ছা ইয়াতে দেখো USA আছে একেলগে ৰাছিয়াও আছে আৰু চাইনাও আছে কিন্তু মই তোমালোকক তো আগতে কৈ দিছিলো দ্যাট মানে USA আৰু চাইনা এইটো দেখিব নোৱাৰিছি বিকজ আমাৰ যোনটো ওয়াৰ্ল্ড অৰ্ডাৰ হয় নহয় বা আমাৰ যোনটো ইন্টাৰনেশনাল ৰিলেশন হয় নহয় এটো সদায় একে নাথাকে কিন্তু এটো সদায় কিছে টাইমে সার্কামস্টেন্সেস এটো সদায় বেলেগ হৈ যায় এটো বস্তু সো এই বস্তুটো এই স্লাইডটো মই তোমালোকক যোনটো বুজাই আছো ন তোমালোকৰ নোটত কিন্তু তোমালোকৰ কপিত ভালকে লিখি লবা হা এটো এক্স্যাক্টলি মই যেনেকে লিখিছো হেনেকে এটো তোমালোকে লিখি লব পাৰা এন্ড দিস ইজ আ ব্ৰেইন ম্যাপ So, World War I, World War II, now look at this one, okay? So, what exactly is Cold War baru? ঠিক আছে ইয়াৰ লকে বাৰো বুজিলো হা World War I, World War II লকে আমি ভালকে বুজিলো এতিয়া Cold War টো বা কি হয় এতিয়া চসি এটা কথা বুজিলোৱা Cold War যোনটো পিৰিয়ড হয় নহয় it started after the end of World War II একদম সৰু বস্তু কেটা সৰু ফ্যাক্টস কেটা ভালকে বুজিলোৱা আছে একো নাই ঠিক আছে লাইফত আমি এনেকে শিকিব লাগিব এনেকুৱা নহয় that এটা ক্যান্ডিডেট বা এটা স্টুডেন্ট একদম এইবিলাক বস্তু বলে আগৰ প্ৰবলেম স্কুলৰ প্ৰবলেম পঢ়ি আহে নো এইটো তোমালোকে এনেকে লাহে শিকিব লাগিব সো এটা কথা মাথাত সদায় ৰাখিবা Cold War started after the end of World War II okay now Cold War to ki hoy dia thik ase Cold War mane ki hoy mane why did not I use the word just war or like why did not I use the word like battle ba war ei shobdo to kele use kora thik ase so see ekdom conceptual hoy moi aru eta slide use koribo lagibo eto karone Cold War basically thik ase Cold War he karone koy because it is a proxy war It is a proxy war বুলি কয় now এতিয়া তোমালকে হুদিবা that sir proxy war মানে কি হয় ঠিক আছে এইটো মানে proxy war মানে এনেকুৱা war হয় নহয় military use নকৰে guns use নকৰে bombs use নকৰে ঠিক আছে সো এটো কেনেকুৱা ধৰণৰ war হয় সো proxy war মানে কি হয় proxy war basically is a non military war it is a non military war এটো একদম ইম্পৰ্টেন্ট হয় ৰে তোমালোকৰ পৰীক্ষা কাৰণে সাংঘাতিক ধৰণে ইম্পৰ্টেন্ট হয় এটো আৰু ইয়াৰ ওপৰত কোৱেশ্চন আহে ঠিক আছে সাপোজ এই বছৰ এপিএসসি মেইনছত অহা নাই অহা বছৰৰ যোনটো এপিএসসি মেইনছ হ'ব তাত অহা চান্সেস টো আৰু হাই হৈ যায় বিলাকৰ সো এতিয়া নন মিলিটাৰী ওয়াৰ বিলাক কেনেকে লাগে জানানে ইটস আ বিউটিফুল কনসেপ্ট সি non military war first of all is fought based on propaganda
Okay, প্ৰথমটো কিহৰ ওপৰত লাগে propaganda মানে আমি যে কওঁ that মানে which country so suppose মই যদি চাইনা হয় বা মই যদি আমেৰিকা হয় বা মই যদি ৰাছিয়া হয় ঠিক আছে so মই কি কম Russia is number 1 country in the world মই যদি আমেৰিকান হয় বা মই যদি if I am the president of United States of America I'll say that Americans are the best America is the best country in the world so তোমালোকে এইটো কথা জানানে নাই ঠিক আছে মানে জানানে নাই মই এক্স্যাক্টলি হেতু কথা নেজানো বাট সোয়া হিটলাৰে এটা ডাঙৰ প্ৰপাগান্ডা এটা ইউজ কৰিছিলে দ্যাট মানে জাৰ্মানছ যোনটো আৰিয়ান ব্লাড থাকে বলে ঠিক আছে মানে জাৰ্মানছ বিলাক আৰিয়ানছ আছিলে এন্ড লাইক দ্য আৰিয়ান ব্লাডছ ওয়ার দ্য বেষ্ট ৰেচ ইন দ্য ওয়াৰ্ল্ড মানে তাহাতত কৈ মানে আৰু সুপিৰিয়ৰ মানুহ পৃথিৱীত নাই বুলি হেনকুৱা এটা প্ৰপাগান্ডা মানে মিছা কথা ফলছ ইনফৰমেশন প্ৰপাগান্ডা মানে বেসিক্যালি ফলছ ইনফৰমেশন হেই কাৰণে কি কৰিছিলে জাৰ্মানছ বিলাকে কি কৰিছিলে জাৰ্মানছ বিলাকে জুইশ বিলাকক একদম কাস্ট্ৰেট কৰি দিছিলে একদম মাৰি দিছিলে ঠিক আছে গ্যাস চেম্বাৰ এন্ড স্টাফ ঠিক আছে সো তোমালোকে হেতুটো তোমালোকে জানা ঠিক আছে সো সো প্ৰপাগান্ডা ওপৰত লাগে পলিটিক্যালি লাগে পলিটিক্যাল লেভেলত লাগে পলিটিক্যাল লেভেলত লাগে ঠিক আছে সাপোজ এতিয়া ইউনাইটেড নেশনছৰ স্পিচ এটা দিছো ঠিক আছে সো একদম পুৰা পলিটিক্যাল লেভেলত লাগে আৰ্মি ইউজ নকৰে গানস ইউজ নকৰে ভায়োলেন্স ইউজ নকৰে বাট একদম মানে প্ৰক্সি ওয়াৰ যোনটো কওঁ আমি ঠিক আছে আমি মানে ইট ইজ আ ব্লাডলেস ওয়াৰ সো মই যদি কওঁ নহয় ইট ইজ কাইন্ড অফ আ ব্লাডলেস ওয়াৰ ঠিক আছে ফাইটটো নহয় মানে ওয়াৰটো এক্স্যাক্টলি নহয় very important ঠিক আছে এইটো এক্সটেন্সিভলি ইউজ কৰে থাৰ্ড পইণ্টটো এক্সটেন্সিভলি ইউজ কৰে ঠিক আছে এইটো হল ইকোনমিক ওয়াৰ্স economic level use kore economic wars so proxy war ki hoy it's a non military war military use no kore so kihor por economic war suppose so aji jodi moi eta kotha ta koi asu there aji jodi america sorry aji jodi pakistan or india major jodi aji jodi juddho hoy thik ase if there is a war between india and pakistan today so পাকিস্তানক আৰু ড্যামেজ কৰিবলৈ ইন্ডিয়া কি কৰিব পাকিস্তানে ইন্ডিয়াৰ পৰা যিবিলাক বস্তু কিনে না তাৰ ট্যাক্সেস বিলাক বঢ়াই দিব দিস ইজ ইকোনমিক ওয়াৰ আৰু সাপোজ এতিয়া আমি যে কম স্যাংশনস আমি কওঁ যে ইকোনমিক স্যাংশনস দিছে বুলি কওঁ যে আমি ইকোনমিক স্যাংশনস ঠিক আছে সো সাপোজ ইন্ডিয়াই যদি আজি পাকিস্তানক বলে আলু সাপ্লাই কৰে ঠিক আছে আলু এক্সপোর্ট কৰে বা সাপোজ তোমালোকৰ টমেটোজ এক্সপোর্ট কৰে আৰু একচুয়ালি কৰে বাই দ্য ওয়ে ঠিক আছে রাইস এক্সপোর্ট কৰে সাপোজ মানে পাকিস্তানে ইন্ডিয়াৰ পৰা সাপোজ কিনে তো হে সাপ্লাইটো বন্ধ কৰি দিব দিস আর অল এক্সাম্পলস অফ ইকোনমিক ওয়াৰ ঠিক আছে আৰু সো ইকোনমিক ওয়াৰ ইজ আ very important concept of Russia Ukraine war ঠিক আছে মই I will take a class later on ঠিক আছে Russia Ukraine war or ঠিক আছে এটা বহুত important aspect হল the economic war that is going on right now ঠিক আছে জার্মানিৰ পাইপলাইনটো বন্ধ কৰিলে নহয় জানা নাই ৰাছিয়াৰ পৰা যোনটো পাইপলাইন ঠিক আছে নৰ্থ ষ্ট্ৰীম 2 এটা পাইপলাইন এটা আছে যোনটো মানে তেল ঠিক আছে ক্ৰুড অইল একদম ডাইৰেক্ট গৈ মিলি জাৰ্মানিত পাইগে সো এতিয়া টু জাৰ্মানি টু আকৌ এতিয়া হেৰি সাপোৰ্টাৰ হয় এতিয়া ঠিক আছে এতিয়া আমেৰিকান সাপোৰ্টাৰ হয় নেটোৰ লগত ভাল মিলামিলি আছে তাহাঁতৰ ঠিক আছে নেটো এইবিলাক সব গম পাম আমি সো বেসিক্যালি মই কি কৈছো সেই পাইপলাইনটো যোনটো তেল দিয়ে হেতুটো বন্ধ কৰি দিছে এতিয়া হেকাৰণে দা ইনফ্লেশন ৰেট অফ জাৰ্মানি ইজ এক্সট্ৰিমলি হাই right now এতিয়া ইনফ্লেশন ৰেট টু এনেকুৱা সাংঘাতিক ধৰণে বাঢ়িছে এতিয়া জাৰ্মানি বিকজ কেলে ৰাছিয়ায়ে তেল বন্ধ কৰি দিছে এতিয়া সো লজিকটো হেতু হয় ঠিক আছে এন্ড দ্য ফোৰ্থ ওয়ান এন্ড দ্য লাষ্ট ওয়ান সো কোল্ড ওয়াৰ বা প্ৰক্সি ওয়াৰ ঠিক আছে কোল্ড ওয়াৰ বা প্ৰক্সি ওয়াৰ কিহৰ ওপৰত আৰু এটা লাগে ইনফৰমেশন বা মিস ইনফৰমেশন ঠিক আছে ইনফৰমেশন সো মানে তুমি ইনফৰমেশনটো কেনেকে পিচ কৰিছা তুমি সাপোজ এনেকুৱা হয় তুমি এটা কিবাটা বহুত বেয়া কাম কৰিছা ইউ এজ দ্য প্ৰাইম মিনিষ্টাৰ ইউ এজ দ্য চিফ অফ দ্য আৰ্মি ষ্টাফ সাপোজ মই জাস্ট এক্সাম্পল এটা কৈছো তুমি বহুত বেয়া কাম এটা কৰিছা কিন্তু তুমি প্ৰজেক্ট এনেকে কৰিছা মিডিয়াত দ্যাট মানে তুমি বহুত ভাল কাম কৰিছা মানে হেনুকা টাইপ হয় সো এতিয়া চোৱা ঠিক আছে কনসেপ্টটো খতম হোৱা নাই হা মই একদম এন্টায়াৰলি কনসেপ্টটো মই কইলো দেন আই উইল লেট ইউ আস্ক কোৱেশ্চনস বিকজ এটো একদম এলাবোৰেট কনসেপ্ট হয় এটো সো Cold War মানে এতিয়া আমি গম পালো it is an example of a proxy war মানে কি হয় it is a non military war military use নকৰে কিন্তু কেনেকুৱা কোনটো লেভেলত আমাৰ এটো ওয়াৰটো হয় propaganda level political level economic level আৰু একদম information level লকে ঠিক আছে আৰু এতিয়া চোৱা নাও এতিয়া ডাঙৰ কোৱেশ্চনটো আহিলে এতিয়া সো তোমালোকৰ মাথাত আৰু এটা ধুনিয়া কনসেপ্ট এটা বা ধুনিয়া ডাউট এটা আহিব পাৰে that এই কোল্ড ওয়াৰটো লাগিছিল কাৰ মাজত সো চোৱা
অলৰেডি আমি ইয়াত দেখিছোঁ মানে এইটো বিৰাট ইম্পৰ্টেণ্ট হয় এইটো যোনটো মই ব্ৰেইন মেপটো আঁকি দিছোঁ নহয় এইটো একদম কনচেপচুৱেলি বিৰাট ইম্পৰ্টেণ্ট হয় ইয়াত মই দেখিছোঁ ডেট USA ৰাছিয়া চাইনা দে ৱে ফ্ৰেণ্ডছ ডিউৰিং ৱৰ্ল্ড ৱাৰ বাট টাইম যেনেকৈ আগবাঢ়িল নহয় টাইম যেনেকৈ মানে বাঢ়িলে মানে ৱৰ্ল্ড ৱাৰ যেনেকৈ খতম হ'ল এই ৰাছিয়া আৰু আমেৰিকাৰ মাজত ডাঙৰ এটা হেৰি এটা হ'ল ঠিক আছে ৰাইভেলৰী এটা হ'ল দেয়াৰ ৱাজ আ হিউজ ৰাইভেলৰী ইকনমিক লেভেলত হওক টেকনলজি লেভেলত হওক পলিটিকেল লেভেলত হওক কালচাৰেল লেভেলত হওক ঠিক আছে সব লেভেলত দ্য ৰাইভেলৰী চ' সেই ৰাইভেলৰী ইভেন দো ৰাছিয়া and United States of America even though Russia মই Russia শব্দটো মই ইউজ কৰিব নোৱাৰিম মই ইয়াতে ঠিক আছে I will have to use the word Soviet Union okay Soviet Union একে হয় but yeah তেতিয়া একেলগে আসলে গোটেইটা USSR বুলি মানে যোনটো but Russia will be a wrong word okay so at that point of time Soviet Union and United States of America so they were allies as you can see they were allies they were friends they were allies okay but after the end of World War II the rivalry eta start hol so rivalry started between United States of America and the Soviet Union ঠিক আছে এই rivalry to সোহা একদম ভালকে চাই লবা মই তোমালোকক 5 মিনিট মান টাইম দিম একো প্ৰবলেম নাই primarily start hol economic level or economic মানে এতিয়া সোয়া World War II খতম হল এতিয়া কোন এই পৃথিৱীৰ সবতকৈ এক নম্বৰ কান্ট্ৰি টু কোন হয় হেতু ওপৰত আকৌ ফাইট হবলে হল so hetu kuntu levelot hoise etia economic levelot hol ঠিক আছে very important second one is very important guteketa important hoy second one is very important ideological level suppose etia ideology mane ki hoy Russia as a country tahator ideology beleg hoy USA as a country tahator ideology bilak beleg hoy okay I can also use the example of tumaloke jodi modern history of India jodi poha start disa to tumaloke ei kotha to tumaloke to gom poa that Indian National Congress or duta faction asle duta group asle tahati yes tahati they were a part of the Indian National Congress kintu duta ভাগ আছে ঠিক আছে আমি হিন্দীত কবলৈ গলে জানো না এটা নরম দল এটা গরম দল বা আমি যদি ইংলিশত কও so if I say or if I put this particular concept in English I would say that the moderates and the extremists বুলি কও ঠিক আছে moderates বিলাক মানে কি হয় অলপ নন ভাইলেন্ট আছিল ঠিক আছে moderates বিলাক নন ভাইলেন্ট কিন্তু extremists বিলাক কি হয় যেনেকে তোমালোকে লালা লাজপত ৰায় ওকে লাল বাল পাল আর বেসিক্যালি Lala Lajpat Rai, Bal Gangadhar Tilak, so they were মানে কি হয় একদম হেইবিলাক এনেকুৱা ধৰণৰ মানুহ আছিল তাহাঁতৰ আইডিওলজিটো কি হয় কোনবাই যদি মোক 100 মাৰে মই তাক 200 মাৰিম এনেকুৱা টাইপ so the extremist faction of Indian National Congress the moderate faction কি হয় Gandhi was a moderate মানে কি বুলি কয় সদায় protest কৰে সদায় prayer কৰে সদায় petition দিয়ে হয় না so মানে অলপ মানে non violent means বিলাক ইউজ কৰে so হেইটো এটা ideological difference হয় Similarly, there was a huge ideological difference between United States of America and the Soviet Union. So the first difference was at economic level and then it was at ideological level. ঠিক আছে then আহিলে তোমালোকৰ very important মই ইয়াত এটা ধুনিয়া example এটা দিম হা মই ধুনিয়া example এটা দিম তেতিয়া আৰু কনসেপ্টটো স্ট্ৰং হৈ যাব এক নম্বৰ so basically গুটে পৃথিৱীৰ এক নম্বৰ দেশ হ'ব লাগে technological level to tahator ekdom rivalry started etu mane rivalry ha rivalry ekdom competition mane aro okay technological level similarly ei bostu to moi tumalokok bujam moi sob bujai nim moi tumalokok thik ase ideological level to ki hoy heitu ki hoy moi sob bujai nim moi tumalokok don't worry next to hold soft power thik ase soft power mane soft power to keno hoy soft power strategy সব ইম্পর্টেন্ট হয় তোমালোক মেইনসৰ কাৰণে সফট মানে সব ইম্পর্টেন্ট ইয়াতে সফট পাওয়ার স্ট্র্যাটেজি সো ইকোনমিক লেভেল টু বাৰো আমি বুজি পালো দ্যাট ইউনাইটেড স্টেটস অফ আমেৰিকা নিজৰ জিডিপি টু একদম সাংঘাতিক ধৰণে বঢ়াবলৈ বহুত কেটা স্টেপস হৈছিল সিমিলাৰলি সোভিয়েট ইউনিয়নও নিজৰ ইকোনমিটো ভাল কৰিবলৈ কাৰণে ডেভেলপ কৰিবলৈ কাৰণে বহুত কেটা স্টেপ লৈছিল নিজৰ দেশত ওকে সো এতিয়া আইডিওলজিক্যাল লেভেলটো আমি অলপ দেৰি পিছত গম পাম টেকনলজিক্যাল লেভেলটো চাই লোৱা নাও তোমালোকে কিতাপ নুখুলাকে গুগল নকৰাকে ঠিক আছে তোমালোকে নিজে ভাবা মই দুটা কোৱেশ্চন সুধিম মই তোমালোকক এতিয়া সো মই যদি তোমাক সুধো if I ask you who was the first man to go to space
ঠিক আছে আনসাৰটো কি হয় জানানে হু ওয়াজ দ্য ফার্স্ট ম্যান টু গো টু স্পেস ইউৰি গ্যাগাৰিন ওয়াজ ফ্রম সোভিয়েট ইউনিয়ন ঠিক আছে সো সোৱা তাহাঁতি স্পেস টেকনলজিত ইমান এডভান্স কৰিলে নহয় সো ৰাছিয়া বা সোভিয়েট ইউনিয়নে স্পেস টেকনলজিত ইমান ডেভেলপমেন্ট কৰিলে একদম ইউনাইটেড স্টেটস অফ আমেৰিকা থতমত খাই গল সো তাহাঁতি কৈছে ও নাই তাহাঁতক আমি পিছ পেলাবই লাগিব একদম সো যেতিয়া ইউৰি গ্যাগাৰিন যেতিয়া স্পেস পালেগে সো ইট ওয়াজ আ বিগ ভিক্টৰি ফৰ ৰাছিয়া বাট একদম আমেৰিকাই যেতিয়া দেখিলে that সোভিয়েট ইউনিয়ন এইটো এচিভ কৰিলে স্পেচলৈ মানুহ পঠাইছে বাপৰে বাপ তো আমিও কিবা এটা কৰিব লাগিব সো হেকাৰণে তাহাঁতি কি কৰিলে আমেৰিকাই কি কৰিলে দ্য ফাৰ্ষ্ট মেন টু লেণ্ড অন দ্য মুন নীল আৰ্মষ্ট্ৰং ক'ৰ আছিলে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা এই কাজিয়াটো যোনটো দিছ ৰাইভেলৰি মানে চোৱা এইটোতো মিলিটাৰীটোতো ইউজ কৰা নাই গুলিয়াগুলিটো কৰা নাই কিন্তু কম্পিটিশনটো মানে ইটো লগত একদম দেখিব নোৱাৰা কম্পিটিশনটো যোনটো হয় ঠিক আছে সো দ্যাট ইজ সামথিং উই কল এজ কোল্ড ওয়াৰ এ টেকনলজিক্যাল লেভেল হেতু এক্সাম্পল বিৰাট ইম্পৰ্টেন্ট হয় হা ইউৰি গ্যাগাৰিন is from Soviet Union first person to go to space but the first person to land on moon was what moon mission to কোনে কৰিছিল নীল আৰ্মষ্ট্ৰং এই কম্পিটিশনটো তেতিয়া একেলগতে হৈ আছে মানে ঠিক আছে সফট পাৱাৰ স্ট্ৰেটেজি মানে মই ভোকেলি কৈ আছো মই ভাৰ্বেলি কৈ আছো মই এতিয়া ইয়াত মই লিখি নিদিও মই ঠিক আছে কাৰণ মই আৰু কেটামান নোট লিখিব লাগিব ইয়াতে ওকে সো সফট পাৱাৰ স্ট্ৰেটেজি মানে সফট পাৱাৰ মানে কি হয় মই কৈ আছো সফট পাৱাৰ মানে এনেকুৱা ধৰণৰ পাৱাৰ যোনটো নন মিলিটাৰী আৰু নন পলিটিক্যাল হয় ঠিক আছে সো মই তোমাক বেস্ট এক্সাম্পল এটা দিছো ইণ্ডিয়াৰ সফট পাৱাৰ কি হয় জানা নাই ইণ্ডিয়াৰ সফট পাৱাৰ বলিউড is a very good example of soft power strategy বা soft power চোৱা বলিউড বুলি ক'লে সবে ইণ্ডিয়াক চিনি পায় নাই বা শাহৰুখ খানৰ কথা কোৱা শাহৰুখ খান এজ এন ইন্ডিভিজুৱেল মানে ইমান ফেমাস হয় শাহৰুখ খান সো মানুহে ইণ্ডিয়াক কেলে চিনি পায় জানে নাই শাহৰুখ খানৰ কাৰণে চিনি পায় বা মানুহে ইণ্ডিয়া কেলে চিনি পায় এই বলিউডৰ কাৰণে চিনি পায় ঠিক আছে সো এই বস্তুটো হল দিস ইজ কল্ড সফট পাৱাৰ ঠিক আছে মই আৰু এটা এক্সাম্পল দিছো মই তোমালোকক সফট পাৱাৰ কেনেকে কাম কৰে বা কেলে এইটো ইমান মানে ইন্টেন্স কনসেপ্ট হয় মই তোমালোকক এটা কথা এটা কৈ আছো ঠিক আছে মই যদি তোমালোকক দুটা সোয়েটাৰ দিছো ঠিক আছে মই তোমাক সোয়েটাৰটোত মাজত লিখা আছে সাপোজ মাজত লিখা আছে ইসৰো নাসা বুলি লিখা আছে সাপোজ ইয়াতে ঠিক আছে নাসা ওকে NASA আছে ঠিক আছে টি-শাৰ্টত লিখা আছে নাসা আৰু এটা টি-শাৰ্ট দিছো মই সাপোজ তাত লিখা আছে তোমাৰ অৰ সাপোজ মই আৰু এটা ভাল এক্সাম্পল ইউজ কৰো টি-শাৰ্ট এটা দিছো বা এটা সোয়েটাৰ এটা দিছো সোয়েটাৰটোত লিখা আছে হাৰ্ভাৰ্ড ইউনিভাৰ্সিটি ওকে আৰু এটা টি-শাৰ্ট দিছো বা আৰু এটা সোয়েটাৰ দিছো তাত লিখা আছে 𝐜𝐨𝐵 কলেজ তুমি কোনটো লবা দাম একে হয় দুটাৰ এইটো 100 টকা হয় এইটো 100 টকা হয় তুমি সদায় হে হাৰ্ভাৰ্ড ইউনিভাৰ্সিটি লিখাটো সদায় কিনিবলৈ চাব নাই হেতু তোমালোকৰ সাইকোলজিক্যাল ইম্প্যাক্ট হয় তো দ্যাট ইজ কল্ড সফট পাৱাৰ আৰু সোৱা এতিয়া হাৰ্ভাৰ্ড ইউনিভাৰ্সিটি যোনটো লিখা আছে হেতুটো ইণ্ডিয়াৰ নহয় অল ফৰ দ্যাট ম্যাটাৰ সো তোমালোকে কোনো হে 𝐜𝐴 কলেজ লিখাটো যোনটো আছে হেতু কোনো নিকিনিব হেতু কাৰণ আমি অলৰেডি সাইকোলজিক্যালি মেন্টালি এই কথাটো ভাবি থৈছো দ্যাট ওকে তাহাঁতি সুপিৰিয়ৰ হয় এটো ঠিক আছে MIT হাৰ্ভাৰ্ড ঠিক আছে অক্সফৰ্ড ইউনিভাৰ্সিটি ঠিক আছে সুপিৰিয়ৰ হয় বুলি এনেকুৱাকে আমাৰ মাথাত আছে নহয় দ্যাট মানে আমি হেতুৰ লগত ৰিলেটেড বস্তুবিলাক আমি ইউজ কৰি বা চাই খুব ভাল পাওঁ এটো ওকে সো দ্যাট ইজ কল্ড সফট পাৱাৰ বলিউড লাইক আই সেড বলিউড ঠিক আছে ইণ্ডিয়াক বহুত মানুহে হে বলিউড মুভিজৰ কাৰণে চিনি পায় সো বলিউড ইজ আ সফট পাৱাৰ স্ট্ৰেটেজি বা সাপোজ মই যদি কওঁ শাহৰুখ খান এজ আ পাৰ্সন সফট পাৱাৰ স্ট্ৰেটেজি মানে ইমান পাৱাৰফুল হয় দ্যাট মানে মানুহে ইণ্ডিয়াক শাহৰুখ খানৰ কাৰণে চিনি পায় So that is called soft power strategy. এতিয়া চাই লোৱা হা বস্তুটো এতিয়াহে তোমালোকৰ মেইন কনসেপ্টটো ষ্টাৰ্ট হ'ব ওকে আচ্ছা মই এটো এনেকে থৈ দিও ঠিক আছে সো এই আইডিওলজিক্যাল ডিফাৰেন্সেস বিলাক যেটো হয় আইডিওলজিক্যাল ডিফাৰেন্সেস বিলাক সোৱা আইডিওলজিক্যাল ডিফাৰেন্স এটো হল তোমালোকৰ ইউনাইটেড স্টেটস অফ আমেৰিকা আৰু এটো হল তোমালোকৰ সোভিয়েট ইউনিয়ন এইটো তোমালোকৰ মেইনছৰ কাৰণে বিৰাট ইম্পৰ্টেন্ট ঠিক আছে তোমালোকে যিকোনো পেপাৰ UPSC হক বা APSC হক খুলি চোৱা ঠিক আছে APSC বাৰু এতিয়া অকল 2 বছৰহে হৈছে নতুন যোনটো সিলেবাস হয় তো ষ্টিল চাবা এই কনসেপ্টৰ ওপৰত এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব যত তুমি কোৱেশ্চনৰ মাজত এইটো বস্তু ফিট কৰিবই লাগিব তোমালোকে সো আইডিওলজিক্যাল ডিফাৰেন্সেস কি হয় জানানে USA সাপোৰ্টেড ঠিক আছে USA কেনেকুৱা মানে কি সাপোৰ্ট কৰিছিলে জানানে নাই USA সাপোৰ্টেড ক্যাপিটালিজম
capitalism, USA supported capitalism আৰু capitalism মানে কি হয় suppose এতিয়া আমাৰ ইন্ডিয়াৰ capitalist বিলাক কোন হয় এতিয়া ঠিক আছে আদানিজ আম্বানিজ মানে private sector বিলাক ঠিক আছে আদানিজ আম্বানিজ দা মহিন্দ্ৰাজ ওকে দা টাটাজ ঠিক আছে হেবিলাকক সাপোর্ট কৰে so India is also a capitalist nation right now so এইটো চোৱা so United States of America support কৰিছিলে ideological ঠিক আছে এটা ideological concept টো কৈছো supported capitalism আৰু ক্যাপিটালিজম সাপোর্ট কৰা এটা বহুত ডাঙৰ ৰিজন এটা আছে বিকজ এটো শুনিছা সাকে তোমালকে ঠিক আছে ইন্ডাস্ট্ৰিয়েল ৰেভলিউশন স্টার্ট হৈছিল নহয় তাতে ইন্ডাস্ট্ৰিজ বিলাক ইন্ডাস্ট্ৰিয়েল ৰেভলিউশন সো ইন্ডাস্ট্ৰিজ বিলাক এ ৰেভলিউশন সো ইন্ডাস্ট্ৰিজ বিলাক তাতো হাংগাৰিক স্টিল ইন্ডাস্ট্ৰিজ ম্যাঙ্গানিজ ওর ইন্ডাস্ট্রিজ ঠিক আছে আইরন ইন্ডাস্ট্রিজ এবিলাক সব আমেরিকাৰ পৰা স্টার্ট হৈছে ঠিক আছে সো এটো হাংগাৰিক ধৰণে তোমালোকৰ ইন্ডাস্ট্ৰিয়েল ৰেভলিউশন হৈছিল হয় না নহয় বাট Soviet Union কি কি সাপোর্ট কৰিছিল Soviet Union to কেতিয়াও ক্যাপিটালিজম বা ক্যাপিটালিস্ট পলিসিজ বিলাক to কেতিয়াও সাপোর্ট কৰা নাছিল Soviet Union সাপোর্ট কৰিছিল কমিউনিজম তো হেকাৰণে Soviet Unionৰ আনকন্ডিশনাল সাপোর্ট আছিল তেতিয়া চাইনাৰ লগত সাপোর্ট কৰিছিল নৰ্থ কোৰিয়াক সাপোর্ট কৰিছিল কিউবাক because a গুটেক এটা নেশন যে মই কৈ আছো ইনিশিয়ালি সো অল অফ देम এতিয়াও ইনফ্যাক্ট হয় ঠিক আছে চাইনা এতিয়াও এটা কমিউনিস্ট কান্ট্রি হয় ঠিক আছে সো রাশিয়া স্টিল রাইট নাও রাশিয়া বুলি কৈছো মই এটোৰ বৰ মই সোভিয়েট ইউনিয়ন বুলি মানে লিখি থৈছো রাইট নাও ঠিক আছে রাশিয়া ইজ স্টিল কমিউনিস্ট ইন নেচার সো ইট ইজ সো হেকাৰণে তাহাতৰ এটা অটোমেটিক এটা ফ্ৰেণ্ডশিপ এটা হৈ যায় কাৰণ সোভিয়েট ইউনিয়ন হক চাইনা হক নৰ্থ কোৰিয়া হক কিউবা হক সো তাহাতি ফিলসফিক্যাল ডিফারেন্সটো কি হয় দ্যাট তাহাতি কমিউনিজমক সাপোর্ট কৰে কিন্তু ইপেনে কি হয় ক্যাপিটালিজমক সাপোর্ট কৰে ঠিক আছে এতিয়া চোৱা আৰু এটা চোৱা ইউনাইটেড স্টেটস অফ আমেৰিকা সাপোর্টেড ওকে ইউনাইটেড স্টেটস অফ আমেৰিকা সাপোর্টেড democratically elected government so democratic মানে মানুহে elect করে that who would rule them okay kintu you look at China you look at North Korea you look at Cuba or you even look at the present day Russia right now tahator juntu form of government hoy na hoy it is not democratically elected they ami koi this is communist dictatorship communist dictatorship বুলি কও আমি ঠিক আছে সো মানে তাহাতৰ যোনটো ফর্ম অফ গভর্নমেন্ট হয় more or less dictatorial in nature হয় so these are the two main আৰু আছে ঠিক আছে আৰু আছে okay but these are the two main ideological differences of United States of America and Russia or Soviet Union ইয়াৰ লকে যদি কিবা ডাউট আছে মোক কোৱাচোন তোমালোকে if you have any doubt still here চাই লোৱা একো নাই no problem कैसे यार लगे जो की बात है চাই লোৱা কিবা ডাউট আছে যদি সুধি লোৱা তোমালোকে স্পোর্টসম্যান সফট পাওয়ার এক্সাম্পল হবনে ঠিক আছে অলপ মানে এটো মানে সি Sachin Tendulkar বা এতিয়া মানে ক্রিকেট সাপোজ ঠিক আছে ক্রিকেট টু মানে সি ক্রিকেট ওয়াজ ইনভেন্টেড বাই দ্য ব্রিটিশ ঠিক আছে সো বাট ওকে ঠিক আছে ক্রিকেটের কারণে ইন্ডিয়াক চিনি পায় ঠিক আছে নো প্রবলেম উইথ দ্যাট কিন্তু শাহরুখ খানের কারণে ইন্ডিয়াক বেশি মানুহে চিনি পায় সো সেখানে শাহরুখ খান এটা ইজ আ ভেরি গুড এক্সাম্পল বা বলিউড ইজ আ ভেরি গুড এক্সাম্পল ওকে ইজনে সিজনৰ ওপৰত অভিযোগ প্ৰতি অভিযোগ দিয়ে কি হয়তো অসমীয়াত গোষ্ঠী নিৰপেক্ষ আন্দোলন বুলি ক'ব নাজানো দে মইতো I'll have to check okay গোষ্ঠী নিৰপেক্ষ আন্দোলন হ'বনে না I'm not too sure about it okay anything else if you have doubts you tell me you have doubts if you don't have doubts you just let me know that you don't have doubts okay চাই লোৱা কিবা ডাউট আছে যদি চাই লোৱা কুইক কাৰণ এটা আৰু এটা বঢ়িয়া টপিক এটা আছে আৰু এইটো তোমালোকৰ ইকনমিক্স ৰিলেটেড এটো এনেকুৱা এটা বস্তু হয় যোনটো এগেইন ইকনমিক্সৰ যোনটো কনসেপ্ট হয় which is important for both prelims and mains okay এটো মই কৈ দিম এতিয়া
So one of the last, okay, like the third and the last ideological difference between United States of America and Soviet Union. Any doubts? If you don't have doubts, just say you don't have doubts. Okay, all right, seems like you don't have any doubts. Okay, now look at this, the third one, very important. The third one is very important. United States of America, ঠিক আছে, আমেৰিকাই সাপোর্ট কৰিছিল ওপেন ইকনমি বা ওপেন মার্কেট। এইটো তোমালোকৰ এটা ইকনমিক্সৰ কনসেপ্ট হয় দেই। এইটো আমেৰিকা অলৱেজ সাপোর্টেড ওপেন মার্কেট। ওপেন মার্কেট কি হয় এইটো মই ইয়াত বেলেগ এটা স্লাইডত বুজাইছো, ঠিক আছে। ওপেন মার্কেট মানে কি হয়, I will use this as United States of America, ঠিক আছে। আর এইটো সাপোজ তোমালোকৰ the rest of the world, মানে বাকি মানে পৃথিৱীৰ বাকি বিলাক দেশ আছে ইয়াতে, ঠিক আছে, মানে পৃথিৱীৰ বাকি বিলাক দেশ আছে। ওপেন ইকনমি বা ওপেন মার্কেট কি হয়, ওপেন ইকনমিটো কি হয়, যদি তোমালোকে মোক সুধা যে স্যার ওপেন ইকনমি কি হয়, ওপেন ইকনমি মানে এইটো হয় দ্যাট আমেরিকান কোম্পানিয়ে বাহিৰৰ দেশত ইনভেস্ট কৰিবলৈ এলাউ কৰে আমেৰিকাৰ গভৰ্ণমেণ্টে, আৰু বাহিৰৰ কোম্পানিয়ে আমেৰিকাত ইনভেস্ট কৰিবলৈ এলাউ কৰে, ঠিক আছে। সো এইটো চোৱা, এতিয়া চোৱা হা, এইটো দেখিবলৈ শুনিবলৈ উজু নিচিনা হয় ন বস্তুটো। সো চোৱা, ইউনাইটেড ষ্টেটছ অফ আমেৰিকাই মই কি ক'লো, ওপেন ইকনমি মানে কি হয়, তুমি ইকনমিটো খুলি দিছা। ইণ্ডিয়াৰ কোম্পানীবিলাকো বাহিৰৰ দেশলৈ যাব পাৰে, তাতো ইনভেষ্ট, তাতো বিজনেছ কৰিব পাৰে, আৰু এই আমাৰ বাহিৰৰ দেশৰ, ঠিক আছে, বাহিৰৰ দেশৰ কোম্পানী বা বাহিৰৰ দেশে ইউনাইটেড ষ্টেটছ অফ আমেৰিকাতো ইনভেষ্ট কৰিব পাৰে, কোম্পানী খুলিব পাৰে, বিজনেছ কৰিব পাৰে, ঠিক আছে। চ' আৰু এইটো যে ইনভেষ্টমেণ্ট বুলি যে যোনটো কৈছোঁ ন, এইটো আমি ইকনমিক্সত কি কওঁ জানানে, ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট, ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট, FDI বুলি কৈ যে foreign direct. This comes under the concept of foreign direct investment. Okay, FDI. So it is what this is an example of open economy. Now a bosutu aru eta sailu, okay, amar India kintu closed, okay, jeneke moi koisu USSR e ki asle, USSR agote ki asle ba etia bahut keta mane aspectot, it is an example of closed economy. Closed economy. তো এতিয়া ক্লোজ ইকনমিক লজিকটো কি হয়, আগতে, ঠিক আছে, টিল 1991, আমাৰ 1991ত ইণ্ডিয়াত কি হৈছিলে জানানে, বহুত ডাঙৰ ইকনমিক ষ্টেপ এটা লৈছিলে, অ'কে। আমাৰ তেতিয়াৰ প্ৰাইম মিনিষ্টাৰ আছিলে PV নৰসিম্হা ৰাও, এণ্ড তেতিয়াৰ ফাইনেন্স মিনিষ্টাৰ আছিলে মনমোহন সিং। দে ষ্টাৰ্টেড সামথিং উই কল এজ LPG, লিবাৰেলাইজেশ্যন, প্ৰাইভেটাইজেশ্যন, গ্ল'বেলাইজেশ্যন। বাট 1991ৰ আগৰলৈকে চোৱা, মই ইয়াত এক্সাম্পলটো ইণ্ডিয়া বুলিয়ে লিখিম মই, বিকজ ইণ্ডিয়া ৱাজ আ ক্ল'জড ইকনমি। চ' এইটো ৰেষ্ট অফ দ্য ৱৰ্ল্ড হয়, এইবিলাক বাকীবিলাক দেশ হয়, ঠিক আছে, এইবিলাক বাকীবিলাক দেশ হয়। দিছ ইজ দ্য ৱৰ্ল্ড, ৰেষ্ট অফ দ্য ৱৰ্ল্ড। প্ৰব্লেম কি আছিলে, কথাটো কি হয় ইয়াতে, ইণ্ডিয়ান কোম্পানীবিলাকক বাহিৰলৈকো যাব নিদিয়ে, আৰু বাহিৰৰ কোম্পানীবিলাকক ইণ্ডিয়ালৈকো আহিব নিদিয়ে। চ' কি হয়, তোমাৰ মাৰ্কেটটো ক্ল'জ কৰি ৰাখিছা। চ' এইটো কেতিয়া চেঞ্জ হ'ল জানানে, এইটো আফটাৰ LPG, লিবাৰেলাইজেশ্যন, প্ৰাইভেটাইজেশ্যন, গ্ল'বেলাইজেশ্যন অফ 1991, ঠিক আছে। চ' আফটাৰ দ্য ইমপ্লিমেণ্টেশ্যন অফ LPG অফ 1991, চ' ইণ্ডিয়া হেড বিকাম এন অ'পেন ইকনমি। এতিয়া ইণ্ডিয়া এটা অ'পেন ইকনমি হয়, ওপেন ইকনমি। এটা বিৰাট ইণ্টাৰেষ্টিং এটা কথা এটা কৈ আছো, ঠিক আছে। চাইনা, ঠিক আছে, চাইনা এতিয়াও, ঠিক আছে, ওপেন নহয় দেই, চাইনাৰ ইকনমিটো এতিয়াও ওপেন নহয়। চাইনাৰ ইকনমিটো কি বুলি কয় জানানে, ইট ইজ এন এক্সাম্পল অফ মিক্সড ইকনমি, ইট ইজ এন এক্সাম্পল অফ মিক্সড ইকনমি। চাইনাৰ এক্সাম্পলটো মিক্সড ইকনমি হয়, মানে এনেকুৱা কেইটামান সেক্টৰছ আছে যোনটো টোটালি কন্ট্ৰলড বাই দ্য গভৰ্ণমেণ্ট অফ চাইনা। তো তোমালোকে শুনিছা চাগে, মোষ্ট প্ৰবেবলি শুনিছা, চাইনাত ফেচবুক নাই, চাইনাত গুগল নাই, চাইনাৰ ইণ্টাৰনেটটো একদম পুৰা গভৰ্ণমেণ্ট ৰেগুলেটেড হয়। এইটো আমাৰ নৰ্মেল ইণ্টাৰনেট যোনটো তুমিয়ে মই ইউজ কৰোঁ বা চব পৃথিৱীয়ে ইউজ কৰে, ৰাইট? সেইটো সেনেকুৱা নহয়। চাইনাত মানে বহুত কেইটা বস্তু অকল
একদম মানে absolutely controlled by the government হে বাহিৰৰ কোম্পানী বাহিৰৰ দেশৰ কোম্পানী বিলাকে তাহাতক ইনভেস্ট বা তাহাতক হেইটো সেল কৰিব নিদিয়ে the best example is what the best example is Google নাই চাইনাত Facebook চাইনাত নাই So তাহাতক এনেকুৱা ধৰণৰ সেক্টৰ বা এনেকুৱা ধৰণৰ বস্তু বিলাক ঠিক আছে চাইনাত সেল কৰিবলৈ বা চাইনাত বিজনেস কৰিবলৈ নিদিয়ে yes কেটামান বস্তু দিয়ে সাপোজ এটা বলে ষ্টীল ইম্পোর্ট এক্সপোর্ট কৰিছে বা সাপোজ চাইনা কাবা পা ষ্টীল কিনিছে বা সাপোজ চাইনা কাবা পা সাপোজ ফুড কিনিছে ঠিক আছে ফুড গ্ৰেইনছ কিনিছে হেবিলাক এলাও কৰে সো কেটামান কন্ট্ৰোল কৰে কেটামান খোলা ৰাখিছে হেই কাৰণে দা you like China still is not exactly an open economy it is a mixed economy kan bahut keta bostu it is still controlled by the government of China which they don't allow to be sold in China so etia aswa yar logic to ki hoy United States of America supported open market ba open economy but Soviet Union they supported communist country hoy no communist country communism asa yate they supported closed economy They supported closed economy. Okay, very very important. Okay, yaar lage jodi kiba doubt ase tumalake soasun. If you have any doubts till now, let me know. Oh, 1 second, huh? 1 second, X second, A2, R live hoye ase second most probably. 1 second. You guys can just try. Okay, you guys can just. Let me know if you have any doubts. Okay. All right. আচ্ছা এই বস্তুটো তোমালোকৰ দুটা চ্যানেলৰ লাইভ হৈ আছে ওকে সো আইল জাস্ট মই এটা চ্যানেলৰ পৰা ইটো চ্যানেললৈ যাব লগা হৈছে সো তোমালোকৰ যদি ডাউট আছে ইউ ক্যান আস্ক মি ইন বোথ দ্য চ্যানেলস নো প্ৰবলেম ঠিক আছে অল ৰাইট ওকে ওকে অল ৰাইট ওকে সো চাইলো কিবা ডাউট আছে যদি তোমালোকৰ আই এম চেকিং both of them both the channels okay no doubts okay এতিয়া চোৱা So আমি এই বস্তুটো কোপা স্টার্ট কৰিছো আমি that আমি নন এলাইনমেন্ট ঠিক আছে মানে ইন্ডিয়া ইজ দা পারফেক্ট এক্সাম্পল ইন্ডিয়া কোনো সুপার পাওয়ারক ডাইরেক্টলি ওপেনলি সাপোর্ট নকৰে হেতু আমি কি কও নন এলাইনড ঠিক আছে মানে আমি পাকিস্তানৰ নিচিনা নহয় পাকিস্তানে চোৱা পাকিস্তানে আজি চাইনাই যদি কয় নহয় চাইনা তই নাচ বুলি ঠিক আছে পাকিস্তানে নাচি দিব ঠিক আছে বা সাপোজ আজি যদি কানাডাক যদি আমেৰিকাই যদি কয় ওই তই জাপ মাৰি দে তাৰপা ঠিক আছে কানাডাই জাপ মাৰি দিব আৰু এটো হৈছেও ইনফ্যাক্ট ঠিক আছে So তোমালোকে এনভায়ৰনমেন্ট এন্ড ইকোলজিৰ এটা ধুনিয়া কনসেপ্ট এটা কৈছো হা আজি হে এতিয়া হে আমাৰ যোনটো পৃথিৱীৰ কাৰণে যোনটো এটা এনভায়ৰনমেন্টাল লেভেলত যোনটো এটা এইম আছে আমি এটো কও COP21 কনফাৰেন্স অফ পাৰ্টি 21 প্যাৰিছ ক্লাইমেট এগ্ৰিমেন্ট বুলি কও হা আমি প্যাৰিছ ক্লাইমেট এগ্ৰিমেন্ট ঠিক আছে সো এতিয়া তাৰ আগত আছিল হেতু হদাই 10 বছৰ 15 বছৰ কাৰণে থাকে এইম বিলাক যে আমি গ্ৰীন হাউস গেছেস কমাব লাগে কাৰ্বন এমিশন বিলাক কমাব লাগে হেবিলাক আমি হদাই মানে হেবিলাক মানে ইউনাইটেড নেশনসে কেটামান এইমস কেটামান সেট কৰে সো প্যাৰিছ ক্লাইমেট এগ্ৰিমেন্টৰ আগত আছিল এটা সামথিং উই কল এজ কিয়োটো প্ৰটোকল বুলি এটা আছিল ঠিক আছে কিয়োটো প্ৰটোকলৰ পৰা আমেৰিকাই উলাই আহিলে নহয় সাপোজ আমেৰিকাই ৰিজাইন ফ্ৰম কিয়োটো প্ৰটোকল অফ ইউনাইটেড নেশন তো আমেৰিকাক দেখি মিলে কানাডাও ৰিজাইন কৰি আহিলে ফ্ৰম কিয়োটো প্ৰটোকল So এইটো কো এলাইনমেন্ট ঠিক আছে আজি সাপোজ মই যদি কও হা মই যদি কও আজি রাশিয়া ইউক্রেন ওয়ার ঠিক আছে সো আজি যদি রাশিয়া ইউক্রেন ওয়াৰৰ কাৰণে সাপোজ আজি ইউনাইটেড নেশনছত বলে ভোট কৰিব কৈছে ঠিক আছে রাশিয়াৰ এগেইনষ্টে ভোট কৰিব কৈছে চাইনাই যদি কয় দ্যাট তাৰ এগেইনষ্টে ভোট কৰিব বুলি পাকিস্তানে একদম তামানে রাশিয়াৰ এগেইনষ্টে ভোট কৰি দিব সো হেতু কয় এলাইনমেন্ট ওকে সো এই এলাইনমেন্টৰ কনসেপ্টটো আহিলে কে আফটাৰ কোল্ড ওয়াৰ ঠিক আছে সো এটা মানে ওয়ার্ল্ড ওয়ার 1 হৈ গল ওয়ার্ল্ড ওয়ার 2 হৈ গল কোল্ড ওয়ার হৈ গল প্ৰক্সি ওয়ার কি হয় আমি এতিয়া বুজি পালো ওকে নন মিলিটারি ওয়ার্স বিলাক যিকেটা হয় কিহৰ ওপৰত লাগে এটো এই ওয়াৰটো কিহৰ ওপৰত হয় প্ৰপাগান্ডাৰ ওপৰত হয় ওকে মিস ইনফৰমেশন বা মিছা কথাৰে এটো হয় পলিটিক্যাল লেভেল ইকোনমিক লেভেল আৰু ইনফৰমেশন সো এতিয়া
rivalry to কাৰ মাজত start হল United States of America আৰু Soviet Union so এতিয়া rivalry to কিহৰ ওপৰত হৈছিল economic levelত ideological level মই যোনটো তোমালোকক কলো এতিয়া technological level যোনটো মই তোমালোকক ধুনীয়া example এটা দিছো ঠিক আছে এটা ইউৰি গ্যাগৰিন আৰু এটা হল নীল আৰ্মষ্ট্ৰং বা suppose তোমালোকৰ তাহাঁতৰ যোনটো space policy আছিল আমেৰিকাৰ যোনটো space policy আছিল so তাহাঁতৰ ইটোৰ মাজত সাংঘাতিক ধৰণৰ competition মানে in fact মই এটা ইন্টাৰেষ্টিং কথা এটা কৈছো হা American যোনবিলাক এসো আমেৰিকাত বা মানে আমেৰিকাৰ ভাষাত বা ইংলিশ ভাষাত নহয় এইবিলাকক আমি কি কও কেছলে এস্ট্ৰনট বুলি কও নাই এস্ট্ৰনট যোনে স্পেচত যায় ওকে এস্ট্ৰনট NAUT ওকে এস্ট্ৰনট বুলি কও আমি কিন্তু ৰাছিয়ান যিবিলাক স্পেস সাইন্টিস্ট বিলাক থাকে তাহাক আমি এস্ট্ৰনট বুলি নকও জানা নাই তাহাক আমি কসমনট বুলি কও কসমনট মানে কম্পিটিশন টু রাইভেলৰি টু ইমান ইন্টেন্স আছিল তাহাৰৰ মাজত যে যা তহতি যি নাম লৈছা মই হেতু নাম নিদু বুলি নে কলে ঠিক আছে সো ইমান লেভেল অফ কম্পিটিশন তাৰ পিছতে আহিল তোমালোকৰ আইডিওলজিক্যাল আমাৰ যোনটো ইউনাইটেড ষ্টেটছ অফ আমেৰিকা আৰু সোভিয়েট ইউনিয়নৰ যোনটো আইডিওলজিক্যাল ডিফাৰেন্স হয় সো হেতু আমি গম পালো ইয়াকে আমেৰিকাই সাপোৰ্ট কৰে ক্যাপিটালিজম সোভিয়েট ইউনিয়নে সাপোৰ্ট কৰে কমিউনিজম Okay, তাজৰে তাহাঁতৰ দেশৰ যোনটো গভৰ্নমেন্ট হয় হেতু ডেমোক্ৰেটিক্যালি ইলেক্টেড গভৰ্নমেন্ট হয় ওকে ইউএছ ত আৰু কিন্তু সোভিয়েট ইউনিয়ন কি হয় কমিউনিষ্ট ডিক্টেটৰশিপ আমাৰ আছে ঠিক আছে বাট তাহাঁতি হে ফৰ্ম অফ গভৰ্নমেন্ট টু তাহাঁতি সাপোৰ্ট কৰে ঠিক আছে এইটো তোমালোকৰ এটা ইন্টাৰেষ্টিং কথা এটা কৈছো সো তোমালোকৰ এটা ডাউট থাকিব পাৰে ঠিক আছে দ্যাট ৰাছিয়াত বা সোভিয়েট ইউনিয়নত প্ৰেসিডেন্ট সাপোজ এটা ভ্লাদিমিৰ পুটিন কেনেকে ইলেক্ট হয় ঠিক আছে তাহাঁতৰ ওয়ান পাৰ্টি সিস্টেম আছে জানা নাই ওয়ান পাৰ্টি সিস্টেম one party system আছে আমাৰ ইন্ডিয়াত কি হয় মাল্টি পাৰ্টি সিস্টেম আছে নাই বিজেপি আছে কংগ্ৰেছ আছে আম আদমি পাৰ্টি আছে ঠিক আছে বিএসপি আছে হয় না হেতু আমাৰ ইন্ডিয়াৰ গভৰ্নমেন্ট বা আমাৰ মানে ইন্ডিয়াৰ গভৰ্নেন্স টু যোনটো হয় ইটস কল্ড এজ আ মাল্টি পাৰ্টি সিস্টেম তাত কিন্তু ওয়ান পাৰ্টি সিস্টেম এটাই পলিটিক্যাল পাৰ্টি তাৰ যোনটো হেড হয় এতিয়া বস কোন হয় এতিয়া ভ্লাদিমিৰ পুটিন হি উইল অলৱেজ বিকাম দ্য প্ৰেসিডেন্ট অফ ইন্ডিয়া দ্য প্ৰেসিডেন্ট অফ ৰাছিয়া সো এতিয়া ইকোনমিক্যালি যদি চাও আমেৰিকা সদায় সাপোৰ্ট কৰিছিল ওপেন ইকোনমি বা ওপেন মাৰ্কেট ওকে মানে একো ধৰাবনে একো নিয়ম নাই যে তহতিও ইয়াতে বিজনেস কৰা আমাকো তহতৰ দেশত বিজনেস কৰিব দিয়ে সো লজিকটো এটো হয় কিন্তু ৰাছিয়া সদায় সাপোৰ্ট কৰিছিল ক্লোজড ইকোনমি এতিয়া চাবা হা তোমালোকৰ ক্লাস 2 খতম হ'ব আৰু এই কনসেপ্টটো খতম হৈ যাব দিস ইজ আ বিউটিফুল কনসেপ্ট সো একদম ৰিলেটেড হয় ঠিক আছে এটো বস্তু সো এতিয়া কাজিয়াটো হৈ আছে তাহাঁতৰ ঠিক আছে ৰাইভেলৰিটো হৈ আছে তাহাঁতৰ now what happens here is this ঠিক আছে okay I will go to this part Now what happens here is this etia je moi je tumalok je rivalry to je dekhalu noy so he world tetia homor kotha koisu moi he world order ot amar prithibikon kenoko asile tetia prithibikon automatically ki hoy gol etia bipolar world hol de tetia bipolar karon duta main super power ulai hile nai itue itu logot competition kori ase karone duta pole ulai hile it's called the bipolar world যোনটো অলৰেডি মই তোমালোকৰ ক্লাছত বুজাই থৈছো এম শিওৰ তোমালোকে আৰামসে বুজি পাইছা এটো বাইপোলাৰ এতিয়াহে মাল্টিপোলাৰ হয় এতিয়া চাইনাও আছে ৰাইট বাইপোলাৰ ওয়াৰ্ল্ডত কি হয় বাইপোলাৰ ওয়াৰ্ল্ডত দুটা সুপাৰ পাৱাৰ এটা হল ইউনাইটেড ষ্টেটছ অফ আমেৰিকা আৰু এটা হল সোভিয়েট ইউনিয়ন তো তোমালোকৰ ক্লাছটো অলমোস্ট খতম হ'ব এতিয়া বঢ়িয়া কনসেপ্ট এটা গম পাম আমি এতিয়া জেনেকে টাইম বাহি গৈছে আহিলে বছৰটো 1991 এইটো এটা বিৰাট ইম্পৰ্টেন্ট ইয়াৰ হয় ঠিক আছে বিৰাট ইম্পৰ্টেন্ট ইয়াৰ হয় 1991 ত কি হল এতিয়া the disintegration of USSR of USSR খনটো ভাঙি গল USSR বহুত ডাঙৰ আছিল জানা না USSR was a big area USSR to এতিয়া ভাঙি গল এই USSR ভাঙি গল মানে ডিসইন্টিগ্রেট হৈ গল ইয়াৰ পৰা বহুত দেশ ওলালে ৰাছিয়া ওলালে ইয়াৰ পৰা ইউক্ৰেইন ওলালে একচুয়ালি 15টা কান্ট্ৰি ওলালে হা 15 কান্ট্ৰিজ মই ইয়াত লিখি দিছো বাৰু 15 কান্ট্ৰিজ ওলালে কি যে ৰাছিয়া মানে USSR ভঙাৰ পিছত 15টা কান্ট্ৰি ওলালে তাৰ পিছত চোৱা তোমালোকে কাজাকিস্তান শুনিছা না তোমালোকে কাজাকিস্তান এই কাজাকিস্তান সব এইবিলাক এটা দেশ আছে বাট এটা ইউনিয়ন আছিল হেকাৰণে নামটো কি হল ওকে ইউনিয়ন অফ সোভিয়েট ৰাছিয়া হয় না USSR ৰ মিনিংটো গুটেকেটা একেলগে আছিল কিন্তু 1991 ত কি হল ডিসইন্টিগ্রেশন অফ USSR তো হেকাৰণে এইবিলাক এটসেট্ৰা বহুত লাটভিয়া বুলি এটা কান্ট্ৰি এটা আছে লাটভিয়া বহুত কান্ট্ৰি ওলালে ইয়াৰ পৰা ৰাছিয়া ওলাইছে তাৰ পৰা ঠিক আছে সো ইয়াৰ পিছত কি হল জানানে the world had now become এতিয়া USSR খনটো ভাঙি গল সোভিয়েট ইউনিয়ন ভাঙি গল তো all of our for the next 5 to 10 years
For the next 5 to 10 years, the world had become unipolar. Unipolar মানে পৃথিৱীত অকল এটাই সুপাৰ পাৱাৰ বাকি থাকি গল কি থাকি গল ইউনাইটেড ষ্টেটছ অফ আমেৰিকা থাকি গল নাই কাৰণ ইউএছএছআৰ খনটো ভাঙি গল তাৰপিছত আকৌ 21st century আহিলে ঠিক আছে early part of 21st century আকৌ bipolar হল আমেৰিকা আহিলে ৰাছিয়া আহিলে আৰু এতিয়া ঠিক আছে মানে 21st century যেনেকৈ আৰু আগবাঢ়ি আছে মাল্টিপোলাৰ হৈ গল সো এইটো এটা বিৰাট ইম্পৰ্টেন্ট কনসেপ্ট হয় দে তো সেই কাৰণে মই কি কলো এতিয়া অলপ দেৰি আগতে যেতিয়া ক্লাসটো স্টাৰ্ট কৰিছিলো কোল্ড ওয়াৰ কেতিয়া খতম হৈছে দেখিছা না নাই এটো 1991 ত খতম হৈছে কেলে খতম হৈছে বিকজ অফ দা ডিসইন্টিগ্ৰেশন অফ ইউএসএসআৰ এটো এটা ধুনিয়া কনসেপ্ট হয় আৰু ইন্টাৰনেশনাল ৰিলেশন ঠিক আছে তুমি জোতে ক্লাস নলোৱা বাবা ঠিক আছে তোমালকে দিল্লীত গৈ মিলি ক্লাস লোৱা তোমালকে বেলেগ কতবা ক্লাস লোৱা কিবা জি ক্লাস যত জি কিতাপ পঢ়ি থাকা ঠিক আছে কনসেপ্ট বিলাক কিন্তু ষ্ট্ৰং লাগিব So এতিয়া যদি তোমালকে যদি মোক হুদা ডেট কোল্ড ওয়াৰ টু suddenly 1991 ত কেনেকৈ খতম হৈ গল this is because of the disintegration of USSR ঠিক আছে এটো কেতিয়া হল আমাৰ 1991 তো তেতিয়া অফিশিয়ালি আমেৰিকা আৰু ৰাছিয়াৰ মাজত যোনটো কোল্ড ওয়াৰ হয় খতম হল এতিয়া একদম লাষ্ট মই এটা কথা কৈ আছো এতিয়া 2023 হয় নাই 2023 হয় So 2023 এতিয়াও এটা কোল্ড ওয়াৰ এটা জাস্ট স্টার্ট হৈছে ঠিক আছে মানে এটো একচুয়ালি 2020 পাই স্টার্ট হল এতিয়া এটা আমি কও এটো নিও কোল্ড ওয়াৰ নতুন নিও মানে কি হয় নতুন আজিৰ ডেটত আমাৰ আৰু এটা কোল্ড ওয়াৰ চলি আছে আমি কও নিও কোল্ড ওয়াৰ এটো কাৰ মাজত চলি আছে জানেনে নাই ইট ইজ গোইং অন বিটুইন ইউনাইটেড ষ্টেটছ অফ আমেৰিকা এণ্ড চাইনা ইটো একেবাৰে দেখিব নোৱাৰে মানে চকৈ নেচাই তাহাঁতি ইটোৱে যদি 2+2 4 বুলি কয় ইটোৱে 2+2 3 বুলি কৈ দিয়ে ইমানে বেয়া পায় মানে ইটো ঠিক আছে এইটো কম্পিটিশন সদায় চলি থাকিব সেই কাৰণে হে পোলাৰিটি সদায় মনত ৰাখিবা পোলাৰিটি টাইমে সদায় বদলি থাকে it can be unipolar it can be bipolar or it can be multipolar so তোমালোকৰ ইয়ালৈকে যদি কিবা ডাউট আছে আৰামছে সুধিলোৱা নো প্ৰবলেম মই দুটা চেনেলতে চাই আছো মই তোমালোকক ঠিক আছে যদি কিবা ডাউট আছে সুধিলোৱা বঢ়িয়া কনসেপ্ট হয় ঠিক আছে সো মেইনস নিচিনা তোমালোকে মেইনস নিচিনা পৰীক্ষাটা দিব গৈ আছে এইবিলাক নপঢ়াকে যদি যোৱা নহয় তোমালোকে কেতিয়াও ক্লিয়াৰ নকৰা কিন্তু মই তোমালোকক ব্লান্টলি এটা কথা কৈ দিছো মই সিধা তোমালোকক এটা কথা কৈছো প্ৰিলিমছ ক্লিয়াৰ কৰি যাবা ঠিক আছে প্ৰিলিমছ কেটামান বস্তু বলে ওপৰে বলে চাই গৈছা প্ৰিলিমছ ক্লিয়াৰ কৰিবা প্ৰিলিমছত একো ইস্যু নাই মেইনছত কিন্তু থাকি যাবা একাৰণে এইবিলাক কনসেপচুৱেল বস্তু হয় এপিএসসি ইউপিএসসি নিচিনা পৰীক্ষা নহয় তোমালোকে নিজেও ৰেসপেক্ট এটা দিব লাগিব দ্যাট এটো এটা বহুত ৰেসপেক্টেড এক্সাম হয় তুমি হে ৰেসপেক্টটো দিব লাগিব তোমালোকে আৰু এইবিলাক বস্তু তোমালোকে ডেফিনেটলি চাই যাব লাগিব এইবিলাক বলে নুসুৱাকে গৈছা বলে মেইনছ দিবলৈ বিৰাট দিগদাৰি হৈ যায় এইবিলাক ওকে এনি ডাউটস মই দুটা চেনেলতে চাই আছো প্ৰবলেম নাই সো দিস ইজ দিস chat কিবা ডাউট আছে নেকি চাই লোৱা অলৰাইট একো ডাউট নাই তোমালোকৰ নো ডাউটস Okay, all right then, ঠিক আছে so my next class দিলাম আমি ঠিক আছে next class so আমি so we will come up with a different concept we will come with a different theory ঠিক আছে so আজি আমি এই বস্তুৰ বুজিলো নন এলাইনমেন্ট মানে কি হয় তুমি কোনো সুপাৰ পাৱাৰক ঠিক আছে এখন দেখে কোনো সুপাৰ পাৱাৰক ডাইৰেক্টলি সাপোৰ্ট নকৰে ঠিক আছে ডাইৰেক্টলি সাপোৰ্ট নকৰে তাহাঁতে সদায় কি থাকে নিউট্ৰেল থাকে আৰু এই নন এলাইনমেন্ট এক্স্যাক্টলি এতিয়ালৈকে তোমালোকক খতম হোৱা নাই এটো আমি নেক্সট ক্লাছত খতম কৰিম so নন এলাইনমেন্টৰ কনসেপ্টটো কো পাहिले World War I World War II Cold War then ahead তোমালোকৰ the non aligned movement okay so rest we will do it in the next class okay thank you so much then I'll see you in the next class okay good night all of you okay good evening and good night